নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনালোঁ। বৃহস্পতিবাৰৰ দিনা ভুলতো মুখত নিদিব এই এটা বস্তু, বিপদ নিশ্চিত। বন্ধু বান্ধৱীসকল, ধাৰ্মিক মান্যতা অনুসৰি গুৰুবাৰৰ দিনটো হ'ল ভগৱান বিষ্ণু দেৱগুৰু বৃহস্পতিৰ দিন। এই দিনটিত কৰা পূজাৰ দ্বাৰা ভগৱান বিষ্ণুক প্ৰসন্ন কৰাৰ উপৰিও দেৱগুৰু বৃহস্পতিক প্ৰসন্ন কৰিব পাৰি। মান্যতা অনুসৰি চাকৰি বা জীৱিকা সম্বন্ধীয় কোনো সমস্যা যদি থাকে, তেন্তে গুৰু গ্ৰহে ইয়াক দূৰ কৰাত সহায় কৰে। লগতে ভগৱান বিষ্ণুৰ আশীৰ্বাদত যিকোনো চিন্তা বা সমস্যা দূৰ হয় আৰু ভাগ্যৰ পূৰ্ণ সহযোগ লাভ হয়, ফলত জীৱনত সুখ শান্তিও সমৃদ্ধিৰ বিৰাজ হয়। এইদিনা শ্ৰদ্ধাপূৰ্বক ভগৱান বিষ্ণুক পূজা কৰিলে মা লক্ষ্মীও অধিক প্ৰসন্ন হৈ উঠে, যাৰ দ্বাৰা জীৱনত ধন সম্বন্ধীয় চিন্তা দূৰ হৈ উঠে। কিন্তু এই দিনটোত এনে কিছুমান কাম আছে যাক কৰা একেবাৰে উচিত নহয়। যদিহে আপুনি ভগৱান বিষ্ণু মা লক্ষ্মীৰ লগতে দেৱগুৰু বৃহস্পতিৰ আশীৰ্বাদ বিচাৰে, তেন্তে এই দিনটিত এই বিশেষবিধ বস্তু ভুলতো নাখাব, কাৰণ এইদিনা এই বস্তু খোৱাটো বৰ্জিত বনা হৈছে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। তেনেহ'লে পলম নকৈ জানো, আহক, বৃহস্পতিবাৰৰ দিনা কি বস্তু খোৱা হৈছে? এক নম্বৰতে এই দিনটিত কল খোৱাটো বৰ্জিত মনা হয়। ধাৰ্মিক মান্যতা অনুসৰি কলগছত দেৱগুৰু বৃহস্পতিৰ বাস মনা হয়। ঠিক সেইদৰে পুৰাণ অনুসৰি কলবৃক্ষত ভগৱান বিষ্ণুৰ নিবাস, আৰু সেইবাবে বৃহস্পতিবাৰৰ দিনটোত কলবৃক্ষৰ পূজা কৰা হয়। এইদিনা ভগৱান বিষ্ণুৰ পূজাত কল অৰ্পণ কৰা হয়, কিন্তু এই দিনটোত কল খোৱাটো বৰ্জিত মনা হয়। এই কল ভগৱান বিষ্ণুৰ পূজাত অৰ্পণ কৰাৰ পাছত দান কৰা উচিত। দুই নম্বৰতে গুৰুবাৰৰ দিনটোত হালধীয়া ৰংটোৰ বহুতো সম্বন্ধ ৰৈছে। এই দিনটিত চাউল আৰু দাইল একেলগে সিদ্ধ কৰি খিচিৰি বনাই খোৱা উচিত নহয়, কাৰণ ইয়াক একেলগে সিদ্ধ কৰিলে ইয়াৰ ৰং হালধীয়া হয়। মান্যতা অনুসৰি এই দিনটিত খিচিৰি খালে ধনহানি হয় আৰু পৰিয়াললৈ দৰিদ্ৰতা আগমন হ'ব পাৰে। ইয়াৰ লগতে বৃহস্পতিবাৰৰ দিনা মাছ মাংস নহৰু পিঁয়াজ আদি খোৱাৰ পৰা বিৰত থকা মংগল। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো ভগৱতে বাসুদেৱায় নমঃ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।